নমস্কাৰ সকলোলৈকে মই মণি মণিষ কিচ্ছেনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আকৌ এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেইটো হৈছে চিকেন দৌ পিঁয়াজি। তাৰ বাবে মই কি কি লৈছোঁ চাওঁ আহকচোন। এয়া হৈছে চিকেন, এয়া দৈ মই মিক্সিত পিহি লৈছোঁ, এয়া পিঁয়াজ এইদৰে ফুলৰ দৰে কাটি লৈছোঁ। সেইটো কেনেকৈ কাটে সেইটোও মই আপোনালোকে শিকাই দিম। সেইটোৰ বাবে মই এটা পিঁয়াজ ৰাখিয়ে থৈছোঁ। এয়া মই সৰু চাইজৰ এটা পিঁয়াজ মিক্সিত পিহি লৈছোঁ। এয়া মই তিনিটা জলকীয়া, দুটা ইলাচি আৰু দুটা লং লৈছোঁ। এয়া বিলাহী মই মিক্সিত পিহি লৈছোঁ। এয়া ডালচেনিৰ গুড়ি। এতিয়া বনাবলৈ আৰম্ভ কৰোঁ আহক। মই ইয়াৰ ৰিফাইন দি লৈছোঁ। বেছিকৈ দিয়া নাই, আৰু দিব লাগিব। এয়া চাওক, মোৰ ৰিফাইন দিলোঁ, গৰম হ'ল। কিন্তু এইটো চিকেন দৌ পিঁয়াজিটো ৰিফাইনতে বনাব লাগে, আপুনি যিকোনো ৰিফাইন ল'ব পাৰে। মই যে এই ফুলৰ দৰে এইদৰে কাটি লৈছিলোঁ পিঁয়াজখিনি, এতিয়া মই কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম। একেবাৰে কালাৰ নকৰোঁ দেই। সেইটো বাৰু কি কৰি মই লাষ্টত দেখুৱাই আছোঁ আপোনালোকক। যিহেতু চিকেন দৌ পিঁয়াজি, তাৰ বাবে পিঁয়াজটো এইদৰে কাটিবই লাগে। এয়া চাওক, এইদৰে ভাজিব যাতে পিঁয়াজ টুকুৰাই ইটুকুৰাৰ পৰা সিটুকুৰাত দেখি যায়, এইদৰে ট্ৰান্সপাৰেণ্ট হোৱাকৈ আৰু। কিন্তু পূৰা ভাজি নিদিব। এতিয়া মই এই পিঁয়াজখিনি টুকি থ'ম। এয়া মই ভাজা আৰু পিঁয়াজ থৈ দিছোঁ। এতিয়া মই আকৌ অকণ ৰিফাইন দিওঁ। আকৌ গেছ বহাই দিলোঁ। অইল গৰম হ'ল। দুটা তেজপাত দি দিছোঁ। দুটা জলকীয়া এইদৰে ভাঙি দিছোঁ তিনি টুকুৰা কৰি। দুটা লং দি দিছোঁ। আপোনালোকে তেলত যদি এইদৰে দিয়ে গোটেই চিকেনখিনিতে লাগি যায়, আৰু গোন্ধটো বহুত দেৰিলৈকে থাকে। আমি বহুতে ধৰক পিছত দিয়ে, শেষত দিয়ে, কিন্তু আচলতে তেলতহে দিব লাগে। গ্ৰীণ ইলাচি দুটা দিছোঁ। এতিয়া মই পিঁয়াজ পিহি থোৱা পিঁয়াজখিনি, ইয়াত মই বেছি পিঁয়াজ লোৱা নাই, মাত্ৰ এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ, দি দিছোঁ। এয়া চাওক, এতিয়া মই ইয়াত নহৰু আৰু আদাৰ পেষ্ট দি দিছোঁ। গোল্ডেন কালাৰ হোৱাৰ লগে লগে মই আপোনাৰ বিলাহী পেষ্টটো দি দিম। তেলো বেছি নাই লোৱা, চাওক ৰিফাইন একেবাৰে কমতে কৰিছোঁ। খাবলৈ যে টেষ্টি হয় আৰু আপোনাৰ, কিন্তু ইয়াত পানী বহুত কম দিয়ে। দৈ যে দিম, সেই দৈটোৱে আপোনাৰ হৈ যায়। নানৰ লগত খাই টেষ্টি লাগে, ফ্ৰাইড ৰাইচৰ লগতো ভাল লাগে, পোলাওৰ লগত, ভাততকৈ মানে সেইকেইটাৰ লগত বেছি ভাল লাগে দেই। কৈ দিছোঁ আৰু মই, ঘৰত যেতিয়া গেষ্ট আহিব আপোনালোকে বনাব, চাবচোন বেলেগ বেলেগ ধৰণে বনাই কিমান বেছি ভাল লাগে। এয়া চাওক, সুন্দৰকৈ কালাৰ ল'লে মোৰ পিঁয়াজে। এতিয়া মই ইয়াত বিলাহী পেষ্টখিনি দি দিছোঁ। এইটোও আকৌ কালাৰ ল'ব লাগিব।
আপোনাৰ যিমান কষ্ট কৰিম সিমানেই বস্তু খাবলৈ ধুনীয়া হয়। এতিয়া চাওক মই ইয়াত এয়া সুন্দৰ মছলাৰ পৰা তেল ওলাব ধৰিলে চাওক এতিয়া মই ইয়াত চিকেনখিনি দি দিছোঁ। মইতো কোনো হালধি নিমখ এড কৰা নাই আৰু মেৰিনেট কৰিও থোৱা নাই, এইটো থ'বই নালাগে আপোনাৰ মেৰিনেট কৰি। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ হালধি দিছোঁ এচামুচ, নিমখ দিছোঁ এচামুচ আৰু আধা, মছলাটো দিয়াই নাই আপোনাৰ। এতিয়া মই মছলাটো বনাম, আপোনালোকক দেখাই আছোঁ অকণ এইটো ফ্ৰাই কৰি লৈছোঁ, তাৰপিছতে মই মছলাটো বনাম। এতিয়া মই অলপ ঢাকি অলপ সিজিব দিছোঁ আৰু মাংসটো ফ্ৰাই হোৱা নাই তেনেকৈ। এতিয়া মই আপোনালোকক মছলা বনাব শিকাই আছোঁ। এইখিনি দৈ চাওক মই মিক্সিত পিহি লৈছোঁ, এইদৰে আপোনালোকেও পিহি ল'ব। তাত মই এয়া এচামুচ ধনিয়াৰ গুড়ি মই এনেকৈ বাতি বনাই থৈ দিওঁ। এইটো মই ফ্ৰাই কৰি জিৰা গুড়ি বনাওঁ, জিৰা গুড়ি এচামুচ, তাৰ পৰা জলকীয়াৰ গুড়ি, কাৰণ মোৰ ল'ৰা ছোৱালী দুটাই জ্বলাটো অলপ কম খায়, এনেই বেছি দিব পাৰে আপোনালোকে। জলকীয়াৰ গুড়ি আৰু অকণমান আপোনাৰ গৰম মছলাৰ গুড়ি দি দিছোঁ, বিশেষ একো নাই, দেখিছে নহয় এই তিনিটা মছলাই। এতিয়া মই তাক খুব সুন্দৰকৈ এইদৰে পেষ্ট এটা বনাম, পৰিয়ে গ'ল, এইখিনি আকৌ চাফা কৰিব লাগিব। মোৰ একদম বৰ বেয়া অভ্যাস আছে আপোনাৰ, কিটচেনটো যদি বনাই থাকোঁতে লেতেৰা হয় মই বহুত বেয়া পাওঁ, সেইকাৰণে মই কি কৰোঁ বনাই থাকোঁতে আপোনাৰ চাফা কৰি থাকোঁ আৰু বনাই লাষ্টত সকলোকে কিটচেন চাফা কৰিহে খাবলৈ দিওঁ, তেতিয়া মোৰো কাম এটা কমি থাকে। দেখিছে নাই ইমান কম মছলা দিছোঁ। এতিয়া এইটো ফ্ৰাই বহুত দেৰি আছে হ'বলৈ, কমেও 15 মিনিট লাগিব। এয়া চাওক এতিয়া ফ্ৰাই কৰি অলপ দেৰি ঢাকি থৈছোঁ, গেছটো বঢ়াই দিছোঁ। 15 মিনিট হ'ল, এতিয়া আহি চাওঁচোন কি হৈ আছে। এয়া চাওক কি সুন্দৰকৈ সিজিলে, ইমান ধুনীয়া হৈছে, পূৰা চিকেনত মানে মছলা গোটেইখিনিয়ে সোমালে। এতিয়া কিন্তু আৰু এটা বস্তু সোমাব লাগিব, সেইটো মই আপোনালোকক দেখুৱাই আছোঁ কি। এয়া চাওক দৈখিনিত যে মছলা, মইতো মছলা দিয়াই নাই, এইটোহে মেইন মছলা। এতিয়া মই এইখিনি দি দিলোঁ দৈখিনি, আচল বস্তুটো এইটোৱে মেইন, ইয়াৰ পৰা টেষ্টটো আহে। কিন্তু আপোনালোকে যেতিয়াই দৈটো দিব সদায় মিক্সিত পিহি ল'ব, নহ'লে কি হয় এটা গুটি গুটি বান্ধে। চাওকচোন কি সুন্দৰ লাগিছে, আৰু সুন্দৰ হ'ব আছেই। আপোনালোকে যদি পাৰে অকণমান চেনি দিব পাৰে, মই কোনো বস্তুতে চেনি নিদিওঁ, মানে আমি চেনিটো খুব কম খাওঁ সেয়েহে নিদিওঁ, আনে কিন্তু ইয়াত চেনি দিব পাৰে দেই, তেতিয়া কালাৰটো আৰু ইয়াত এনেইটো কালাৰ ইমানেই সুন্দৰ হৈছে, আৰুতো হ'বলৈ আছে। এতিয়া ধৰক মই জাষ্ট দৈখিনি দিছোঁহে, এতিয়া দৈখিনি দি আপোনাৰ আকৌ 15 মিনিট মই ঢাকি থ'ম। এতিয়া আৰু এটা বস্তু দিব আছে, মই দিয়া নাছিলোঁ, সেইটো হৈছে ডালচেনি। বাছ এতিয়া লৰাই ল'লোঁ, আৰু এটা বস্তু দিছোঁ আপোনালোকক দেখুৱাই আছোঁ, হ'ব চাইডত কৈ আছোঁ, এয়া চিলি ফ্লেক্স, এইদৰে কিনিব পায় মই এইটো দিছোঁ। এয়া চাওক সেইকাৰণে মই জলকীয়াটো অলপ কম দিছিলোঁ, কাৰণ এইখিনিতো জ্বালা অলপ হ'বই,
ইয়াত কিন্তু জালুক এড নকৰিব আপোনালোকে। মই জালুক দিমেই, প্ৰায় চিকেনত দিওঁ। জালুকটো এনেও খালে ভাল, কিন্তু ইয়াত দিলে অলপ কালাৰটোও বেয়া হ'ব আৰু ইয়াততো পানী নিদিয়েই, ইয়াতে যি সিজিব সিজিব। এনেই অলৰেডি সিজিলে, এতিয়া দৈটো সোমাব লাগিব সম্পূৰ্ণকৈ। এতিয়া মই আপোনাৰ আকৌ 15 মিনিট ঢাকি থৈ দিওঁ। তাৰপিছতে আপোনালোকে এটা বস্তু দেখুৱাই আছোঁ, পাহৰি যাম ৰ'ব। চাওক, পিঁয়াজটো যে মই এইটো ফ্ৰাই কৰোঁতে যে ফুলৰ দৰে কাটিছিলোঁ, একেবাৰে ইজি আপোনালোকক দেখুৱাই আছোঁ। এইটো মোক একোতেই ইউজ নহয়, এনেকৈ আপোনাৰ দুফাল কৰি মাজতে এইদৰে কাটি ল'লে লৈ পাছ এইটো আপোনাৰ এইদৰে এইদৰে এয়া এইদৰে আপোনাৰ এৰুৱাই দিলে হৈ গ'ল। বুজি পালে, একেবাৰে ইজি। কিন্তু দৌ পিঁয়াজি বনালে আপোনালোকে পিঁয়াজটো এইদৰে কৰিবই দেই। ইয়াত দেখাই দিলোঁ, এয়া চাওক মই 15 মিনিটকৈ 20 মিনিটেই হৈ গ'ল। অন্য কামো কৰি আছিলোঁ, দেৰিয়ে হওক চাওঁ আহক কি হৈ আছে। ৱাও চাওক, মই কোৱা নাই কি সুন্দৰ কালাৰ, কি ধুনীয়া দৈ, সম্পূৰ্ণ দৈ মছলা চব চিকেনৰ ভিতৰত সোমাই গ'ল। চাওকচোন কি বঢ়িয়া লাগিছে, দেখি এবাৰ খাওঁ খাওঁ লগা নাই এনেই। এতিয়া মই ইয়াত কি এড কৰিম চাওক, দৈ পিঁয়াজিৰ মেইন বস্তুটো হৈছে এইটো। হৈ গ'ল, এইটো মানে দেখিব ধুনীয়া লাগিছে। লাহে লাহে আপোনাৰ আৰু 5 মিনিট থওঁ আৰু, হল বুলিয়ে ধৰক এতিয়া মই অফেই কৰি দিম 5 মিনিট। এতিয়া মই গাৰ্নিচিং কৰিম, তাৰপিছত আপোনালোকক কিদৰে গাৰ্নিচিং কৰিছোঁ দেখুৱাম। এয়া চাওক মোৰ চিকেন দৈ পিঁয়াজি বনাই ৰেডি কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাব, চাই যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো দবাই দিব। আজিলৈ আহোঁ, নমস্কাৰ।